আজিৰ টোপনি ভালে হ'ল, ল'ৰাটোক বিয়া দি ভাল কাম এটা কৰিলোঁ। বোৱাৰী ৰাতিপুৱাই উঠি চব কাম কৰি থয়, মই উঠি গা ধুই পূজা দিয়ে চাহ খাব পাওঁ। চাওঁচোন চাওঁ বোৱাৰী কি কৰি আছে। অ' তাই আৰাম কৰি আছে, ৰ দেখাই আছোঁ মজা। আৰে এইফালে আহাচোন। অঁ মা আহিছোঁ। আকৌ কিয় বা মাতি আছে, শান্তিত অকণমান বহিবলৈও নিদিয়ে। অঁ মা কওক, তোমাৰ কি অলপো জ্ঞান নাই নেকি? ৰাতিপুৱা উঠি কাম কাজ নকৰি ইয়াতে ৰাণীৰ নিচিনা বহি আৰাম কৰি আছা? মই বহি থকা নাই নহয়, কাম কৰি ভাগৰ লাগিছে, সেইকাৰণে অকণমান বহিছোঁ। মোৰ চব কাম হৈ গৈছে মা। কি, তোমাৰ চব কাম হৈ গৈছে, তুমি মোৰ মুখৰ লগত তৰ্ক কৰি আছা? তৰ্কৰ বাহিৰে বেলেগ একো শিক্ষা নাই, মাৰ ঘৰৰ পৰা এইখিনিহে শিকি আহিছা নেকি? মোৰ মুখে মুখে তৰ্ক কৰি আছা তুমি? যোৱা, মোৰ কাৰণে চাহ বনোৱা, মই গা ধুই পূজা দি আহিয়ে চাহ খাম। ঠিক আছে, মই চাহ লৈ আহি আছোঁ আপোনাৰ ৰুমত। ভাগ্য বেয়া হ'লে যি হয়, নহ'লে মোৰ কপালত এনেকুৱা বোৱাৰী হয়নে? ৰাতিপুৱা উঠি গা পা ধুই পূজা কৰি আহি এতিয়া বহি আছোঁ, ৰাতিপুৱা 6:30 বাজি গ'ল, এতিয়ালৈকে এক কাপ চাহ পোৱা নাই। মা এয়া আপোনাৰ চাহ। এতিয়াহে সময় হ'ল নৱাবনী মোক চাহ দিয়াৰ। এনে চাহ বনাইছে হয়তো যি খাই মোৰ মাথাহে গৰম হ'ব। দিয়া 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 চাওঁ কেনেকুৱা চাহ বনাইছে, দিয়া চাওঁ। মা আজি চাহ ভাল হৈছেনে? আজি বোৱাৰী কিন্তু চাহ ভালে বনাইছে, কিন্তু নকওঁ মাথাত উঠি যাব, কিবা বেলেগ এটাই ক'ব লাগিব। অঁ বোৱাৰী, আজি চাহ ভালে হৈছে, কিন্তু আৰু দুটামান চাহপাত যদি গণি গণি দিলা হয় তেতিয়াহ'লে চাহ আৰু ভালে হ'লে হয়। তোমাৰ এতিয়াও বহুত কিবা কিবি কাম শিকিব লগা আছে, যোৱা বাকী কামবিলাক কৰাগে। কি বোৱাৰী ঝাৰু দি আছা, অকণমান ভালকৈ ঝাৰু দিবা, মই এতিয়া ইয়াৰে পৰা সেই তাতে অকণমান বালা পৰি থকা যেন দেখা পাইছোঁ, অকণমান ভালকৈ চাফা কৰিবা। ঠিক আছে মা, মই আৰু এবাৰ ঝাৰু দি লৈছোঁ ৰবা। আৰে আৰে আৰে, কি কৰা কি কৰা কি কৰা, তোমাৰ ঝাৰু দিয়া হৈ গ'ল নেকি? মই এতিয়াও ইয়াৰে পৰা চাই আছোঁ, সেয়া অকণমান বালা আৰু এইফালে অকণমান কেইটামান সৰু সৰু পাথৰ পৰি আছে, অকণমান ভালকৈ ঝাৰু দিয়া। হৈ গৈছে মা, আজি মোক ইচ্ছা কৰি ইমান কাম কৰালেতো দি আছোঁ শিক্ষা। ইচ্ছা কৰি মোক বাৰে বাৰে কৈ আছে, তাত ধূলা পৰি আছে, তাত শিল পৰি আছে, তাতকৈ ডাঙৰ কথা চশমা নিপিন্ধাকৈ ইমান দূৰৰ পৰা কেনেকৈ চাইছে, ক'ত কি পৰি আছে। আচলতে ইচ্ছা কৰি কৰি মোক চব কাম কৰোৱাৰ মতলব, কি কৰি ভাত খোৱা ময়ো চাম, ইবাৰ দেখাম মজা। বালা শিল চব ভাতত দিম আৰু তাৰপিছত চাম কেনেকৈ ভাত খায়, ময়ো চাম এইবাৰ মজা, এইবাৰ লাগিব মজা, যাওঁ ভাত দি আহোঁগৈ। মা আপোনাৰ ভাত। ভাত আনিছা, দিয়া দিয়া দিয়া, বোৱাৰী ভোকো লাগিছে। বোৱাৰী তোমাৰ কি চকু নাই? ভাতত দুটাকৈ শিল পৰি মোৰ দাঁত চব ভাঙিল। চাউলৰ শিল ভালকৈ বাচিব পাৰা, ইমান দূৰৰ পৰা চাব পাৰে মাটিত কেইটা শিল আৰু কিমান বালা পৰি আছে, তেতিয়াহ'লে চকুৰ আগত থকা ভাতৰ পৰা কেইটামান শিল বাছি খাব নোৱাৰিবনে মা? অ' বাছিয়ে খাব লাগিব যেন পাইছোঁ, চব দাঁত গ'ল মোৰ। মা মই অলপ বাহিৰত যাওঁ। বোৱাৰী তুমি এয়া কি কাপোৰ পিন্ধিছা, তোমাৰ সাহসটো কম নহয়, তুমি এই কাপোৰ পিন্ধি বাহিৰত যাব ওলাইছা, তোমাৰ লাজ লৈ যে একো নাই নেকি? তুমি এইখন ঘৰৰ মান সন্মান গোটেই নোহোৱা কৰিব খুজিছা নেকি? মইতো ফ্ৰকহে পিন্ধিছোঁ, এইটোতো একো বেয়া কাপোৰ নহয়, ফ্ৰকটো ভালে কাপোৰ মা। তোমাক আগতো এবাৰ কৈছোঁ, মেখেলা পিন্ধি থাকিলে থাকিবা, নহ'লে এইখন ঘৰৰ পৰা ওলাই যাবা, চিধাই গেট খোলা আছে, যদি বাহিৰত যাব লাগে মেখেলা পিন্ধি যাবা, নহ'লে একো দৰকাৰ নাই, বুজিছা? মা ও মা কেনেকুৱা আছা? মই ভালে আছোঁ, তুমি ভালে আছা? কিমান দিনৰ পিছত তোমাৰ মুখখন চাব পাইছোঁ, আজি থাকিবাতো ইয়াত? আজি থাকিম আজি থাকিম। বোৱাৰী অ' বোৱাৰী চোৱা কোন আহিছে, বৌ। আৰে ভণ্টি তুমি ইমান ধুনীয়া কাপোৰযোৰ ক'ৰ পৰা ল'লা,
বিরাট ভাল লাগি আছে দে তোমার কাপড় জোড়াত কোন পৰা ললা বৌ তুমি চোৱা নাই মই কত কাপড় পিন্ধিছো মই তো এটা ফ্রক পিন্ধিছো বুয়াৰী কি কৈ আছে তুমি তাই কত কাপড় পিন্ধিছে ইমান ধুনীয়া লাগি আছে তাই মই যেতিয়া পিন্ধিছিলো আপুনি কৈছিলে আপোনাৰ ঘৰৰ সন্মান যাব ফ্রক পিন্ধিলে নহব মেখেলা চাদৰহে পিন্ধি থাকিব লাগিব তেতিয়াহ'লে ছোৱালী পিন্ধিলে ধুনীয়া লাগে আৰু বোৱাৰী পিন্ধিলে বেয়া ছোৱালী হৈ যায় বোৱাৰী তুমি বেছি কথা কৈ আছা কিন্তু যোৱা তাৰ কাৰণে খোৱা লৈ আহা তোমাৰ কথা শুনাৰ টাইম নাই মোৰ আচ্ছা মা আচল কথা এতিয়াহে গম পাইছোঁ ছোৱালীয়ে যিয়ে নকৰক কিয় ছোৱালী ছোৱালীয়ে থাকে মাৰ তাত আৰু বোৱাৰী পৰৰ ছোৱালী সেইকাৰণে বোৱাৰীৰ একোৱে গুৰুত্ব নাই শাহু মাৰ তাত বাৰু ভণ্টি মই তোমাৰ খোৱাৰ ব্যৱস্থা কৰি আছোঁ তুমি বহা মা অলপ ভাবি চাবলৈ